এই ঘৰখনৰ লগত মোৰ সম্পৰ্ক বহু পুৰণি, কিন্তু এনেকুৱা নহয় যে মোৰ মানে সঘন আহ, আৰু সেয়া একান্ত স্বাৰ্থতেই মই আহিছিলোঁ। কিন্তু তাৰো আগতে মই যোৰহাটৰ ল'ৰা, যেতিয়া ইয়ালৈ আহোঁ, গুৱাহাটীলৈ আহোঁ, এইখন ঘৰৰ পৰা বহুত ছবি নিৰ্মাণ হৈছে। মই যদিও তেতিয়া চিনেমা কৰা নাই, কিন্তু মই নাটকত সৰুৰ পৰা জড়িত। আৰু তেতিয়া এই গুৱাহাটীলৈ আহিলে এই ঘৰখন আগেদি আলেগ আলেগে চাই যাওঁ যে এইখন এই ব্ৰজেন বৰুৱাৰ ঘৰ, এইখন নীপ বৰুৱাৰ ঘৰ, আমি তেনেকৈ জানো, এইখন সেই আমাৰ ভুজু অৰ্থাৎ দীপেন বৰুৱাৰ ঘৰ, সেই সংগীত পৰিচালক ৰমেন বৰুৱাৰ ঘৰ, তেওঁৰ ভাই, তেওঁলোকৰ ভাতৃ দলুদা নীৰেণ বৰুৱাৰ ঘৰ, দৈত্যেন্দাৰ ঘৰ, দীপন বৰুৱাৰ ঘৰ, নৃপেন বৰুৱাৰ ঘৰ, এটা প্ৰকাণ্ড ফেমিলি, এটা মজবুত এটা ফেমিলি। আৰু বাহিৰ পৰা চাই এই ঘৰটোৰ সেই পুৰণি ঐতিহ্য, এইটো 100 বছৰৰ অধিক হ'ল। গতিকে আমি বাহিৰৰ পৰা চাই নয়ন সাৰ্থক কৰিছিলোঁ। আৰু যেতিয়া মই প্ৰথম নিব্ৰুৰৰ লগত চিনেমা কৰিছিলোঁ, তাৰ আগতেই যেতিয়া ব্ৰজেন্দাই চিনেমা কৰিছিলে লখিমপুৰৰ পৰা এখন নিৰ্মাণ হৈছিলে, পানীগাঁৱৰ পৰা এখন ছবি নিৰ্মাণ হৈছিলে, সেইখনত মোৰ ভণ্টি আছিলে অনুৰাধা অৰ্থাৎ মঞ্জুলা বৰুৱা আছিলে, আৰু তাতে বিজু ফুকন, প্ৰশান্ত হাজৰিকাহঁত আছিলে। আৰু তেতিয়া মই ভণ্টিৰ লগত গৈছিলোঁ, আৰু সেই সূত্ৰে ব্ৰজেন্দ্ৰ থাকোঁতেই এই ঘৰখনত মই 2 এবাৰ আহিছোঁ। কাৰণ ব্ৰজেন্দ্ৰক মই ছবি নকৰিলোঁ, আমাৰ চিনেমাৰ পৰিচালক হিচাপে মই সদায় ৰেচপেক্ট দি আহিছিলোঁ। আৰু তাৰ পৰৱৰ্তী সময়ত দীপদাৰ যেতিয়া ছবি আৰম্ভ হ'ল, আজলি নৱ, মই তেতিয়া NSDত যাওঁ, আৰু NSDত ছামাৰ ভেকেশ্যনত আহোঁতে 79, তেতিয়া মই এই ঘৰটোলৈ প্ৰথম আহিছোঁ, খুব কম আহিছোঁ। আৰু তাৰপিছত গুচি গ'ল, মানুহবিলাক হেৰাই গ'ল, গতিকে এই ঘৰটোলৈ আহ যাওঁ আমাৰ কম হ'ল। দীপেনদাক লগ পাবলৈ 2 এবাৰ আহিছোঁ, কিন্তু ৰমেনদাক যদিও ভুমুকি মাৰিছোঁ, ৰমেনদাক ইয়াত মই কেতিয়াবা বাৰাণ্ডাত বহি থাকোঁতে পাইছোঁ, 2 এটা কথা পাতিছোঁ, আৰু অত্যত ৰমেনদাক লগ পাইছোঁ বিভিন্ন অনুষ্ঠানত, নিউয়ৰ প্লেচত কিবা অনুষ্ঠান লগ পাইছোঁ, তেনেকুৱা ৰাজহুৱা অনুষ্ঠান লগ পাইছোঁ। কিন্তু ৰমেনদা সদায় মৃদুভাষী, অতি কম কথা কয়, আৰু কিবা কথাত ৰমেনদা ভিতৰি ভিতৰি অনুতপ্ত এটা হৈ থাকে যেন, অকণমান অস্থিৰতা, যদি কথা নকয় আমি গম পাওঁ, কাৰণ অভিনেতা হিচাপে আমি অবজাৰ্ভ কৰোঁ মানুহৰ চকু মুখত নীৰৱে কি ভাষা সোমাই থাকে ঘূৰি ফুৰে। আৰু আনটো কথা, এখন ইমান ঐতিহ্যসম্পন্ন এই ঘৰখন, যিখন ঘৰলৈ আমি চাওঁ, ইয়াত পৰৱৰ্তী সময়ত হেৰুৱালে আমাৰ ৰমেনদাৰ বৌ গুচি গ'ল, কেশৱ মহন্ত দাৰ ছোৱালী গুচি গ'ল, আমাৰ ভুজুদা অৰ্থাৎ দীপেন বৰুৱাৰ মিছেছো গুচি গ'ল, কিন্তু ৰমেনদাৰ ছোৱালী ইয়াত আছিলে, যদি বৌ গুচি গ'ল। কিন্তু এইখন ঘৰ এতিয়া কেমেৰা ঘূৰিলে আপোনালোকে দেখিব, এইখন ঘৰ, সেই মৰ্যাদাপূৰ্ণ ঘৰখন, মোৰ দুখ লাগে, আহিবলৈ বেয়া লাগে, হাবি জংঘলৰে ভৰা এখন ঘৰ, ইয়াত মানুহ থকা যেন লাগেনে? আচ্ছা, এজনী ছোৱালী আছে ইয়াত, এটা সন্তানৰ মাতৃ আছিলে, যদিও সন্তান তেওঁ হাজবেণ্ড নাথাকে, গতিকে ইয়াত এইটো পৰিৱেশ, ইমান মৰ্যাদা থকা এখন ঘৰত এই পৰিৱেশ, ভূতবাংলা সদৃশ, যিটো ঘৰক আমি চৰকাৰ কৈছোঁ। এটা বিষয় চৰ্চাত আছে যে ৰমেন বৰুৱাৰ জীয়ৰীয়ে অত্যাচাৰৰ বাবে এই ধৰণৰ এটা পন্থা বাছি ল'লে, ৰমেন বৰুৱা আৰক্ষীও আজিতক মাতিছে, এই কথাবিলাক আমি শুনিছোঁহে দেই, কাৰণ মই তেওঁক আজিলৈকে লগ পোৱা নাই। যদি এইটো এইটো পৰিয়ালত সেই ধৰণৰ ঘটনা হৈছে, অতি দুৰ্ভাগ্যজনক অসমীয়া অসমৰ বাবে, সেইটোতো দুৰ্ভাগ্যজনক হয়েই। আৰু সেইটো পুলিচে যিহেতু জেৰা কৰি আছে, সময়ত এই কথাটো ওলাব, নিশ্চয় ওলাব, লুকাই নাথাকে এই কথাবিলাক, আৰু সেই কথাটো আমি শুনিছোঁহে, ওচৰ চবেই এইবিলাক কথা কয়, আজি মিডিয়াৰ জৰিয়তে আমি কথাটো শুনি পাইছোঁ। আপুনি পূৰ্বে জানিছিল নেকি অকণমান কিবা, কিন্তু আপুনি অশান্তি অকণমান হৈ থাকে বুলি আপুনি গম পাইছে? এই কথাত মই আগতেই গম পাইছিলোঁ, কেলেই ৰমেনদাক আমাৰ নাটকৰ লগত জড়িত মানুহ আহে কেতিয়াবা, মোৰ ভাইটি প্ৰাণজিৎ শইকীয়া আহে, কিন্তু সেইখন ঘৰ নাযায়, ভুজুদাৰ ওচৰলৈ আহে, ভুজুদাক দৰবৰ দৰকাৰ হয়, ভোকত থাকে, আমাৰ প্ৰাণজিৎ শইকীয়াই খাবলৈ কিবা বস্তু লৈ আনে, তেওঁৰ লগতে মই প্ৰাণজিতৰ লগতে ইয়াত আহিছোঁ, দীপেন বৰুৱাৰ লগত আমি বহু সময় কথা পাতি গুচি যাওঁ, তেওঁৰ খা খবৰ ৰাখে প্ৰাণজিতে সদায়, আৰু প্ৰাণজিতে বহুত চিন্তা কৰে এই এই শিল্পীসকলক লৈ যিসকল অকলশৰীয়া হৈ যায়। আমিও তেতিয়া কথা পাতিছোঁ যে অকলশৰীয়া ৰমেনদা আজি অকলশৰীয়া, জীয়েক থাকিও ৰমেনদা অকলশৰীয়া, কাৰণ যিজৰ বেটাৰ হাফ যেতিয়া গুচি যায়, এজন পুৰুষৰ কাৰণে আটাইতকৈ বুকু ভগা সেইটো ছিটুৱেশ্যন এটা আহি পৰে, একেবাৰে অকলশৰীয়া, কাৰণ মনৰ কথা শ্বেয়াৰ কৰিবলৈ আন কোনো নাথাকে। গতিকে ৰমেনদাই কি কাৰণত গুচি গ'ল, আমি ভাবোঁ যে
ৰমেন্দ্ৰৰ নিচিনা সৃষ্টিৰ পথাৰত কাম কৰা এজন মানুহ আজিও তেওঁ মেমৰি লছ কৰা নাই। আজি তেওঁ শুনিছোঁ তেওঁৰ প্ৰেছাৰ ঠিক আছে, তেওঁ ডায়েবেটিছ নাই, শাৰীৰিক কোনো অকণমান অসুস্থতা আছিলে, কিন্তু এনেকুৱা নহয় যে তেওঁ উঠিব বহিব নোৱাৰে, সেইটোতো নহয়। গতিকে তেওঁ ঘূৰি ফুৰে, খোজকাঢ়ি ঘূৰি ফুৰে বহুত দূৰলৈকে। এনেকুৱাও নহয় যে তেওঁ আত্মহত্যা কৰা মানুহ, সেইটো ভাবিবই নোৱাৰোঁ আমি। সেইকাৰণে আমিও এতিয়াও আশা কৰি আছোঁ তেখেত ক'ৰবাত আত্মগোপন কৰিছে নেকি, আমি সেইটোৱে আশা কৰোঁ। কাৰণ তেখেতৰ দৰে এজন সৃষ্টিশীল মানুহ যিমানে আঘাত নাপাওক, আমি এতিয়াই শুনিছোঁ যিসকলে সাংঘাতিক অত্যাচাৰ কৰে, ককৰ্থনা কৰে, গালি গালাজ কৰে, আগতে আপোনালোকে গম পোৱা নাছিলে এইবিলাক কথা? আমি মই এনেই গম পাওঁ, কিন্তু সেই কথাটো যেতিয়ালৈকে আনৰ মুখতে শুনিছোঁ, কাৰণ মই অহা নাই সেইটো চিটুৱেশ্যনত। আমাৰ নাটক কৰা মানুহ কোনোবা যদি ৰমেন্দাক কেতিয়াবা খোৱা বস্তু লৈ আনে, কেতিয়াবা বজাৰৰ দুই এপদ বস্তু লৈ আনে, তেতিয়া তেওঁলোকে কয় এই অত্যাচাৰবিলাকৰ কথা। মই তেনেকুৱা বুলি শুনিছিলোঁ আপুনি? তেনে খুব বেয়া ব্যৱহাৰ কৰে, খুব অতি বেয়া ব্যৱহাৰ কৰে, বোলে ঘিণ লাগে আমাৰ। মই আজি সুৰাপান কৰি সেইটো মই এতিয়াহে শুনিছোঁ দেই। তেতিয়ালৈকে মই যাক নাটকৰ ক্ষেত্ৰত লাগি থকা মানুহ যি মোক এইটো কৈছিলে, তেওঁ কৈছে আমি তেওঁক ফালে নাচাওঁৱেই, কথা পাতিবলৈ আমি মন নকৰোঁ, কিন্তু অকল ৰমেন্দাৰ কাৰণে আমি যাওঁ। আজি কিছুদিন আগত আমাৰ জেৰিফা ৱাহিদ, তেওঁ আহি পেলাই ৰমেন্দাক ইয়াত প্ৰায় বহুত সময় অপেক্ষা কৰি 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 এটা সময় ৰমেন্দা আহিলে, ৰমেন্দাৰ লগত কথা পাতি বহুত সময় জেৰিফা ঘৰলৈ গৈছিল। আৰু জেৰিফাক মই কাইলৈ লগ পাম অনুষ্ঠান এটাত, তেতিয়া এই কথাখিনি জেৰিফাইনো কি কথা পাতিছিলে মই জেৰিফা ৱাহিদক সুধিলে গম পাম। আৰু আপোনালোকে যদি জেৰিফাৰ ওচৰলৈ যায়, এই ইয়াতে প্ৰায় ডেৰ দুঘণ্টা ৰমেন্দ্ৰৰ লগত বহি, আজি বেছি দিনৰ কথা নহয়, আহি পেলাই কি কথানো পাতিছিলে, মনৰ দুখ কিবা কৈছিলে নেকি, হয়তো তেওঁ ক'ব পাৰিব।